গাইজ গুড মৰ্ণিং ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু এটা নতুন টপিকেৰে নতুন ভিডিঅ' আৰু এটা ব্যতিক্ৰমী পদ্ধতিৰে আজি ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে কমেণ্ট কৰি আছিল সেইকাৰণে কমেণ্টৰ কিছুমান আনচাৰ দিবলৈ চেষ্টা কৰিম সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষৰলৈকে চাই থাকিব যাতে কোনো কথা মিছ নহয় আৰু কোনো কথা নজনাকৈ যাতে আপোনালোকে থাকি নাযায় সেইকাৰণে ভিডিঅ'টো শেষৰলৈকে চাব আৰু স্কিপ নকৰাকৈ চাই থাকিব আৰু মোৰ চেনেলটোলৈ আপোনালোকে যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে কাৰণ আপোনালোকে কিছুমান জানকাৰী নেপাব কিছুমান কথা কওঁ ইয়াতে আপোনালোকৰ যিবিলাক সুবিধাৰ্থে ভিডিঅ' বনাওঁ সেইবিলাকৰ কথাবোৰ জানিবলৈ নোৱাৰিব সেইকাৰণে ভিডিঅ'টো শেষৰলৈকে চাই থাকিব তো বলক ভিডিঅ'টো আজি নতুনকৈ ষ্টাৰ্ট কৰি দিওঁ দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু আপোনালোকে ভিডিঅ'টো দেখি কিহৰ ওপৰত ভিডিঅ' বনাইছোঁ তো সেইটো গমেই পাইছে কাৰণ মই আজি ৱেল্ডাৰৰ ওপৰত ভিডিঅ' বনাম ৱেল্ডাৰজনে কেনেকুৱা ধৰণৰ কাম কৰিব লাগে কি চাৰ্টিফিকেট লাগে কি কি ডকুমেণ্টছ লাগে তাৰ ওপৰত ভিডিঅ'টো আৰম্ভ কৰিম তো শেষৰলৈকে চাই থাকিব আৰু আজি ভিডিঅ'টো একদম ব্যতিক্ৰমীভাৱে বনাম হা কাৰণ মই কিমাননো মোৰ চেহেৰাটো আপোনালোকক দেখাই থাকিম সেইকাৰণে ভাবিলোঁ অলপ ব্যতিক্ৰম কৰি ভিডিঅ'টো বনাওঁ বুলি যিটোৰ ওপৰত ভিডিঅ' বনাইছে তাৰ অলপ ছবি দেখুৱাই ভিডিঅ' বনাওঁ বুলি সেইকাৰণে আপোনালোকে চাই থাকিব স্ক্ৰিপ নকৰাকৈ স্ক্ৰিপ চালে কৰি চাই দিলে আকৌ কিবা এটা ভুল হ'ব আকৌ আপোনালোকৰ নিজৰ কনফিউজন লাগিব সেইকাৰণে ভিডিঅ'টো আপোনালোকে ভালকৈ স্ক্ৰিপ নকৰাকৈ চাই থাকক তো বলক এতিয়া কওঁ আজি এতিয়া ৱেল্ডাৰজনৰ বিষয়ে ৱেল্ডাৰজনে দেখিছে কেনেকুৱা ধৰণৰ কাম কৰিব লাগে আজি ৱেল্ডাৰজনৰ এইটো মেইন জব হৈছে কেচিংডাল দেখিছে এই কেচিংডাল কটাই মানে এজন ৱেল্ডাৰ মানে কি বুলি ক'ম আৰু মেইন জব আৰু এইডাল যদি অলপ কটাৰ যদি গণ্ডগোল হৈ যায় আপোনাৰ এইডাল কটাৰ যদি গণ্ডগোল হৈ যায় অইলটোত আমি যিমানখিনি মানুহৰ কষ্ট কৰোঁ সকলোখিনি কষ্ট অথলে যাব কাৰণ মেইন কেচিংডাল আৰু ক'বই নালাগে এইডাল কটাৰ পাছত যদি ভাল মানে ভালকৈ যদি কটা নহয় সকলো ধৰণৰ যদি কটা নহয় তেতিয়াই বিয়পিবিলাক পাৰফেক্ট নবহিব পাৰফেক্ট নবহিলে জানেই আৰু বিভিন্ন লিকেজ চিকেজ কৰিব সেইকাৰণে এইডাল কাটিবলৈ জানিবই লাগিব আৰু এক্সপিৰিয়েঞ্চ লাগিব আমাৰ ৱেল্ডাৰ দুবছৰ বা তিনিবছৰ আৰু আপুনি ৱেল্ডাৰ ITI কৰিলেও হৈ যাব বাৰু ITI চাৰ্টিফিকেট লাগিব তাৰ লগতে লাগিব আপোনালোকৰ এক্সপিৰিয়েঞ্চ আৰু ৱেল্ডাৰৰ এটা ৰিগত কাম কৰা এইটোৱে হৈছে মেইন জব বুলি কৈছোঁ কাৰণ এইটো জানিবই লাগিব আপোনালোকে কাটিবলৈ আৰু এতিয়া আহোঁ ছেকেণ্ড চেলাৰী আপোনাৰ ছেইম পলিচি PF CF কাটি সকলো ধৰণৰ সুবিধা দি মেলি আপোনাৰ 26-4 পৰা 28 এনেকুৱা পাই যাব আপুনি আৰু ইয়াতে জানিছেই সকলো ধৰণৰ সুবিধা প্ৰভাইড কৰা হয় আৰু ৱেল্ডাৰজনৰ কি ক'ম তো ডকুমেণ্টছ সেইবিলাকেই আৰু ITI নহ'লে যেই এইবিলাক এই ধৰণৰ চাৰ্টিফিকেটবিলাক লাগিব আপোনাৰ আৰু আপুনি যদি ৰিগত এজন ৱেল্ডাৰ হিচাপে কাম কৰিব বিচাৰিছে তেতিয়াহ'লে এই জবটো কিন্তু ভালকৈ চাই ল'ব ভালকৈ এক্সপিৰিয়েঞ্চ কৰি ল'ব কেচিং কটা জবটো কাৰণ কেচিং কটা জবটোৱেই হৈছে এটা ৰিগৰ আটাইতকৈ চেঞ্চিটিভ জব হয় কাৰণ অকণমান দীঘলকৈ অকণমান চুটিকৈ কাটি পেলাই মানে যিটো জোখ দিয়ে সেই জোখটোতে আপোনালোকে কাটিব পাৰিবই লাগিব চ' আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে কেনেকুৱা পালে কমেণ্ট কৰি জনাব যিমানখিনি পাৰোঁ আপোনালোকক জনাবলৈ সঠিক তথ্যটো দিবলৈ চেষ্টা কৰিলোঁ চ' চেনেলটো আপোনালোকে চাই মেলি ছাবস্ক্ৰাইব নকৰাকৈ নাযাব প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব লগ পাম অন্য এটা ভিডিঅ'ত তাৰে আশা কৰি তাৰে কামনা কৰি চ' আজিৰ ভিডিঅ'টো ইমানখিনিতে শেষ কৰিছোঁ আৰু চ' জয় আই অসম প্লিজ ছাবস্ক্ৰাইব কৰিব চেনেলটো জয় আই অসম